হেল্ল' এভৰিৱান, কি খবৰ? সকলোৱে ভালে আছেনে? এয়া মই নগাঁও গৈছিলোঁ বাইদেউহঁতৰ ঘৰত সত্যনাৰায়ণ পূজা খাবলৈ। তাৰপিছতে আমি এদিন থাকিলোঁ। তাৰপিছত আমি ধুনীয়া ৱাটাৰফলছ এটা আছে, কাৰ্বি আংলং পৰে, তাৰপৰা অকণমান যাব লাগে আৰু বহুত দূৰ হয় আচলতে খোজকাঢ়ি গ'লে। আমি ভাবিলোঁ আজি খোজকাঢ়ি যাওঁ, ভাল লাগিব বুলি। বতৰ ধুনীয়া আছিলে, ৰ'দ বেছি নাছিলে, সেইকাৰণে ভালেই লাগিলে। আৰু আধা বাট আমি ৰাস্তালৈকে মানে অটো পাইছিলোঁ, অটোতে গ'লোঁ। তাৰপিছত সোমাই যাওঁতে আমি খোজকাঢ়ি গ'লোঁ। এয়া চাওক ইমান ধুনীয়াকৈ বনাই থৈছে, বহিব পৰাকৈ। মানুহৰ মানে ভাগৰ চাগৰ লাগে তো খোজকাঢ়ি গ'লে, এনেকৈ বনাই থৈছে। আৰু বহুত চফা কৰি ৰাখে, আৰু বহি মেলি আৰাম কৰি যাব পাৰে। আমি অলপ বহিছিলোঁ, বহুত ভাগৰ লাগিছিলে, আৰু এয়া বহি হালত চাওক আমাৰ। তাৰপিছতে পৰিৱেশটো কিন্তু বহুত ধুনীয়া হয়, মানে একো মানে আপুনি ক'ব নোৱাৰে, মানে ইমান ধুনীয়া বতাহ মাৰি আছিলে, বহুত ভাল লাগিলে। তাৰপৰা এয়া পাথৰবোৰ দি পাৰ হৈ যাব লাগে। তাৰপৰা ভিডিঅ' বনোৱা মানুহটো আচলতে আমাৰ ভাইটি আছিলে। কি বনাইছে মানে অকণমান হেৰি হয়, শ্লিপৰী হয়, মানে এই শিলগুটিবোৰ পূৰা শ্লিপ হৈ আছে, সেইটো কাৰণে সি কি বনাইছে আৰু মই তেনেকেই দি দিছোঁ। আৰু ভাইটিয়ে মানে হেৰি হ'ল, এই বহুত দিগদাৰ পাইছে মানে খোজকাঢ়িবলৈ, বেছি খোজ নেকাঢ়ে। আমিতো অলপ যিমানে যি হওক কাৰো, একেবাৰে খোজ নিদিয়ে, সেইকাৰণে কৈ আছে ইমান দূৰ কেতিয়া পাম তেনেকৈ কৈ আছে। তাৰপিছতে এয়া গৈ আছোঁ, বহুত ভিতৰ হয় আৰু বহুত শ্লিপ হৈ আছে মানে। এয়া আমাৰ ভাগিন ছোৱালীজনী গৈ আছে। তাৰপৰা আমি ভাগিন ল'ৰাটো আৰু ভাইটি আৰু মই চাৰিটাই গ'লোঁ। বাকীখিনিক আমি নক'লোঁ, পিছত সিহঁতি ফোন কৰি কৈ আছে আমাক নোকোৱাকৈ গুচি গ'লা মাহী, এনেকৈ কৈ আছে। আৰু মই ক'লোঁ তহঁতৰ কাম আছিলে কাৰণে নক'লোঁ। পিছত চবেই মোক মানে ফোন কৰি ঘৰত যোৱাৰ পিছত কৈ আছে আমাক নোকোৱাকৈ গুচি গ'লা। মই কৈছোঁ তহঁতৰ কামৰ কাৰণে নক'লোঁ, আৰু সেনেকৈ কৈ থৈ দিলোঁ। আৰু মই ভাবিলোঁ সিহঁতি নেযায় বুলি নক'লোঁ। তাৰপৰা এয়া আমি এতিয়া পামেই আৰু ৰ'ব, এইটো অকণমানিটো ওলাই আহিছে। এয়া পামেই আৰু অকণমান আছে, বহুত ধুনীয়া হয় আৰু গৈ বহুত ভাল লাগিলে। তাত মানে বহাৰ পিছত ইমানেই ঠাণ্ডা পানীখিনি, মানে বতাহ মাৰি আছে, চাব হা, ইমান ধুনীয়া পানীখিনি, আৰু ইমানেই বতাহ মাৰিছে তাত, বহি ভাল লাগিছে। আমি ইয়াত বহি আছিলোঁ অলপ দেৰি, ভাগৰ মাৰিলোঁ, এয়া গৰমত যি হাল হৈছে। তাৰপৰা এয়া চাওক ভিউটো কিমান ধুনীয়া, ভিউটো চাই মানে ভাগৰ একেবাৰে মৰি গ'ল, মানে কি ভাগৰ আৰু। বাই বাই, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব।